নমস্কাৰ আপোনালোকক সকলোকে প্ৰথমতে ইনফৰ্মেশ্যন এছ এম এছ চেনেলটোৰ নতুন ভিডিঅ'টাৰ মাজলৈ স্বাগতম জনাইছোঁ শুভন অকল এটা বহুতেই ভাল খবৰ লৈ আছোঁ আপোনালোকৰ মাজলৈ অসম চৰকাৰৰ ফালৰ পৰা শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অৱ হেল্থ ছাইন্সেছ ইয়াৰ ফালৰ পৰা চৰকাৰী আৰু প্ৰাইভেট দুয়োটাৰ বাবে যিটো জি এন এম নাৰ্ছিং এডমিশ্যন ইয়াৰ বাবে দুহেজাৰ চৌব্বিছ পঁচিছ বৰ্ষৰ বাবে এপ্লিকেশ্যন ফৰ্ম ইতিমধ্যে মুকলি কৰা হৈছে গতিকে ইয়াৰ বাবে ইলিজিবিলিটি ক্ৰাইটেৰিয়াটো কি থাকিব আৰু পৰীক্ষাটো কেনেকৈ লোৱা হ'ব কেতিয়া হ'ব সম্পূৰ্ণ ডিটেইলছ আপোনালোকক ভিডিঅ'টোত আলোচনা কৰাৰ চেষ্টা কৰিম গতিকে ভিডিঅ'টো প্ৰথমবাৰে একেবাৰে শেষলৈকে নিশ্চয়কৈ চাই থাকিব তো চাওক নটিফিকেশ্যনটো মুকলি কৰিছে টুৱেণ্টি নাইন এপ্ৰিল অৰ্থাৎ আজি মুকলি কৰিছে এডুকেচনেল নটিছ জি এন এম এণ্ট্ৰেন্স এক্সামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এডমিশ্যন ইন টু জি এন এম কৰ্চ ইন ব'থ গভৰ্ণমেণ্ট এণ্ড প্ৰাইভেট ইনষ্টিটিউট আণ্ডাৰ দ্য ডিৰেক্টৰেট অফ হেল্থ ছাইনচেছ আছাম ফ'ৰ দ্যা ছেচন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ এই ক্ষেত্ৰত জি এন এম নাৰ্ছিং এডমিশ্যনৰ বাবে আপোনালোকৰ জি এন এম

আৰু লগতে এণ্ট্ৰেন্স এক্সামটো কেতিয়া হ'ব সেইটো উল্লেখ কৰা আছে চাওক জুলাই মাৰ্চ চৈধ্য তাৰিখে চানডেত এণ্ট্ৰেন্স এক্সামটো লোৱা হ'ব চেণ্টাৰবিলাক আপোনালোকে ক'ত ক'ত চাওক গুৱাহাটী ডিব্ৰুগড় শিলচৰ যোৰহাট বৰপেটা তেজপুৰ ডিফু লখিমপুৰ এণ্ড কোকৰাঝাৰ এইকেইটা চেণ্টাৰত আপোনালোকে এক্সাম দিব পাৰিব অনলাইন এপ্লাই কৰাৰ সময়ত আপোনালোকৰ কোনটো চেণ্টাৰৰ ওচৰত হয় সেই হিচাপত আপোনালোকে চিলেক্ট কৰি ল'ব পাৰিব অনলাইন এপ্লাই কৰাৰ সময়ত আপোনালোকৰ নন ৰিফাণ্ডেবল পেচ মানে ফিজ এটা পে' কৰিব লাগিব যদি আপুনি জেনেৰেল কেটেগৰীৰ পৰা বিলং কৰে তেন্তে আপোনালোকৰ ফিফটিন হাণ্ড্ৰেড ৰুপিচ এটা পে' কৰিব লাগিব আৰু যদি এছ চি এছ টি ই ডব্লিউ এছ নাইবা অ' বি চি নাইবা এম অ' বি চি কেটেগৰীৰ পৰা হয় তেন্তে আপোনালোকে টুৱেলভ হাণ্ড্ৰেড ৰুপিচ পে' কৰিব লাগিব যদি কোনো কেণ্ডিডেটে দিব্যাংগ অৰ্থাৎ পাৰ্চন উইথ ডিজেবিলিটি হয় ফৰ্টি পাৰ্চেণ্টতকৈ যদি বেছি ডিজেবল আছে তেন্তে তেওঁৰ এই ক্ষেত্ৰত কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ পে' কৰিব নালাগে আৰু আপোনালোকে এডমিট কাৰ্ডটো লাভ কৰিব চাওক জুলাই মাহৰ এক তাৰিখে এডমিট কাৰ্ডটো ডাউনলোড কৰি ল'ব পাৰিব যিহেতু চৈধ্য জুলাই তাৰিখে এণ্ট্ৰেন্স এক্সামটো লোৱা হ'ব এতিয়া চাওঁ আহক যে ইয়াত এলিজিবিলিটিৰ ক্ৰাইটেৰিয়াটো কি কি বিচাৰিছে অৰ্থাৎ কোনসকল কেণ্ডিডেটে এই পৰীক্ষাটো দিব পাৰিব অৰ্থাৎ ক'ৰ্চটো কোনসকল কেণ্ডিডেটে কৰিব পাৰিব ইয়াতে আপোনালোকৰ তিনিটা ছাবজেক্টৰ পৰা কুৱেশ্যন আহিব প্ৰতিটো কুৱেশ্যনত এক নম্বৰকৈ থাকিব ছিংগল পেপাৰ এটা থাকিব য'ত আপোনালোকৰ ইংলিছ মেথেমেটিক্স জেনেৰেল ছাইন্স এইকেইটা মানে বিষয়ৰ পৰা ছাবজেক্ট আহে মানে কুৱেশ্যনসমূহ আহিব আৰু এইটো আপোনালোকৰ কুৱেশ্যনসমূহ ক্লাছ টেন লেভেলৰ আহিব মাৰ্কছ এশ নম্বৰৰ কুৱেশ্যন মানে পৰীক্ষাটো লোৱা হ'ব লগতে প্ৰতিটো কুৱেশ্যনত এক নম্বৰকৈ থাকিব ইংৰাজীৰ পৰা আহিব পঞ্চাছ নম্বৰ গণিতৰ পৰা আহিব মেথামেটিক্সৰ পৰা টুৱেণ্টি ফাইভ মাৰ্কছ জেনেৰেল ছাইন্সৰ পৰা টুৱেণ্টি ফাইভ মাৰ্কছ এনেকৈ হাণ্ড্ৰেড মাৰ্কছৰ একজামটো লোৱা হ'ব আৰু ইয়াতে কোনো ধৰণৰ নিগেটিভ মাৰ্কিং নাথাকে অৰ্থাৎ যদি কোনো এনচাৰ ৰং কৰিছে তাৰ বাবদ আপোনালোকৰ পোৱা নম্বৰৰ পৰা কোনো নম্বৰ মাইনাছ নহয় একজামটোৰ টাইমটো ইয়াতে দিয়া আছে ৰাতিপুৱা দহ বজাৰ পৰা এক বজালৈকে তিনি ঘণ্টা সময়ৰ এক্সাম হ'ব সত্তৰ চৈধ্য জুলাই ছানডে ইয়াতে এলিজিবিলিটি ক্ৰাইটেৰিয়াৰ ক্ষেত্ৰত চাওক দা মিনিমাম এজ সতৰ বছৰ মিনিমাম এজ থাকিব লাগিব থাৰ্টি ওৱান ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ হিচাপে মিনিমাম সত্তৰ বছৰ হ'ব লাগিব মেক্সিমাম থাৰ্টি ফাইভ ইয়াৰ্চা হৈছে দিয়াৰ ইজ ন' লং এজ বাৰ ফৰ এ এন এম এণ্ড এল এইচ এছ লগতে মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যনটো কি বিচাৰিছে চাওক এইচ এছ এছ এল চি অৰ্থাৎ হায়াৰ ছেকেণ্ডাৰী অৰ্থাৎ টেন প্লাছ টু নাইবা ইয়াৰ ইকুবেল পাছ হ'ব লাগিব প্ৰিফাৰেবলি অৰ্থাৎ তেওঁলোককহে প্ৰিফাৰ বেছি কৰা হ'ব যিসকল ফিজিক্স কেমেষ্ট্ৰি বায়লজি আছে আৰু লগতে ইংলিছ চাবজেক্টটো আছে মিনিমাম ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কছৰ সৈতে লগতে যিসকল কেণ্ডিডেটে আৰ্টছৰ পৰা হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে আৰু যদি তেওঁলোকৰ মেথেমেটিক্স নাইবা বায় যদিহে তেওঁলোকৰ মেথেমেটিক্স নাইবা বায়'টেকনলজি নাইবা ইয়াতে ইকন'মিক নাইবা পলিটিকেল ছাইন্স হিষ্ট্ৰি জিঅ'গ্ৰাফী বিজনেছ ষ্টাডিছ একাউণ্টেঞ্চি হোম ছাইন্স ছ'চিয়লজি আদি ছাবজেক্ট আছে আৰু লগতে ইংলিছটো ক'ৰ্চ ছাবজেক্ট হিচাপে থাকিব লাগিব তেওঁলোকে ইয়াতে এপ্লাই কৰিব পাৰিব গতিকে আর্ট সাইন্স যখন কেন্ডিডেট আছে দুটা স্ট্রিমের কেন্ডিডেটে ইয়াতে এপ্লাই করি আরেকটা কটেগরি ওয়াইজ কিছু সংখ্যক সিট রিজার্ভ থাকি ও এম ও বিসির্ভাবে টুয়েন্টি সেভেন পার্সেন্ট এস টি প্লেনে টেন পার্সেন্ট এস সিভাবে সেভেন পার্সেন্ট এস টি হিল্স এর ফাইভ পার্সেন্ট ইডব্লিউ টেন পার্সেট বাকি ইয়ে আপনার হান্ড্রেড মার্ক্সর এক্সাম তো হবো প্রথমে আপনাদের কুয়েনবাক ক্লাস টেন লেভেল আহব ইংরাজি বিজ্ঞান আরেত গণিত এই কেটা সাবজেক্টরপরা নম্বর আসব ইংরাজিরপরে বেশি নম্বর আসবে মিনিমাম মার্ক টু ইয়াতে রাখা হয়েছে বাবে মিনিমাম ফিফটি পার্সেট মার্কস পাব অর্থাৎ হান্ড্রেডের ভিতর মিনিমাম ফিফটি পাব এস সি এস বাবে ফোর্টি পেট মিনিমাম পাব্যাঙ্গ হলে ফোর্টি ফাইভ পার্সেন্ট পাবার অনলাইন এপ্লাই টু আপনাদেরকে মে মাহর দশ পৰা এপ্লাই পাৰিব এলাকা এপ্লাই আরম্ভ হওয়া নাই আপনার জাস্ট এলিজিবিলিটির ক্রাইটেয়াসম জানার চেষ্টা করলো সো আপনাদের অনলাইন এপ্লাই আরম্ভ হব মানে নিশ্চয়ই ভিডিও এটা জনাই জানাই দেওয়ার চেষ্টা করি চ' যিসকলে জি এম নাৰ্ছিং কৰ্চটো কৰিব বিচাৰিছে তেওঁলোকৰ বাবে নিশ্চয়কৈ এটা বহুতেই ভাল খবৰ যদি ভিডিঅ'টো ভাল পাইছে নিশ্চয়কৈ লাইক এটা কৰি দিব চেনেলটোত প্ৰথমবাৰৰ বাবে যদি আহিছে চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি ৰাখিব পুনৰবাৰ লগ পাম নতুন ভিডিঅ'টোৰ মাজলৈ এতিয়ালৈ মানে সামৰি ধন্যবাদ